বছৰটোৰ বেছিভাগ সময় বানত বুৰি থকা মহানগৰীৰ এটা অঞ্চল কৃত্ৰিম বানত বুৰ গৈ থকা দৰকা নগৰবাসীৰ ক্ষোভ চৰকাৰৰ শীঘ্ৰে ব্যৱস্থা গ্ৰহণৰ দাবী জলমগ্ন এলেকাটো স্তব্ধ হৈছে এটা স্বাভাৱিক জীৱন যাত্ৰা এ আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছো বছৰটোৰ প্ৰায়ভাগ সময়ে এই অঞ্চলটো এই ধৰণে পানীত বুৰ গৈ থাকে এই অঞ্চলটো হৈছে দৰকা আৰু দৰকা নগৰবাসীৰ এয়া হৈছে ক্ষোভ এতিয়া চৰকাৰৰ শীঘ্ৰে ব্যৱস্থা গ্ৰহণৰ তেওঁলোকে দাবী উত্থাপন কৰিছে আৰু গুৱাহাটী কৃত্ৰিম বানৰ সমস্যা সমাধান কৰাত ব্যৰ্থ হৈছে বিজেপি চৰকাৰ এই মন্তব্য শিৱসাগৰৰ বিধায়ক অখিল গগৈ বৰ্তমান গুৱাহাটীৰ কোনো এটা পথ বা পদপথেই যাতায়াতৰ উপযুক্ত নহয় বুলি মন্তব্য কৰিলে বিধায়কগৰাকীয়ে বাৰিষা কৃত্ৰিম বান আৰু খৰালি ধূলিৰ সমস্যাই অতিষ্ঠ কৰিছে গুৱাহাটীবাসী কংগ্ৰেছ চৰকাৰৰ দিনৰে পৰা বিজেপি চৰকাৰৰ শাসনলৈ হিমন্ত বিশ্ব শৰ্মাৰ ভঙা পতা খেলৰ ফল গুৱাহাটীবাসীয়ে ভুগিবলগীয়া হৈছে বুলি মন্তব্য কৰিলে অখিল গগৈয়ে কৃত্ৰিম বান নিৰ্মূলৰ অচিলাৰে শিল হাকুত উচ্ছেদ করার পিছতো সমস্যা সমাধান নহল বলে কটাক্ষ বিধায়ক রাখি 2016 সনত বিজেপি শাসনলৈ আহি কৈছিল যে আমি এবছৰৰ ভিতৰতে গুৱাহাটীৰ বানপানীটো পুৰা কৃত্ৰিম বানপানীৰ সমস্যা সমাধান কৰি দিম কৈছিল নে বাৰু কিন্তু এতিয়ালৈকে এবছৰ নহয় এতিয়ালৈকে 7.5 বছৰত যি অৱস্থাত আছিলে তাতকৈ ভাল হোৱা নাই তাতকৈ যদি বেয়া হৈছে হৈছে গুৱাহাটীৰ বানপানী সমস্যাৰ সমাধানৰ কাৰণে এতিয়ালৈকে বিশেষ কৰিব পৰা নাই যে গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী কোন আছিলে কংগ্ৰেছৰ দিনত তাৰ পৰৱৰ্তী সময়ত বিজেপি চৰকাৰৰ দিনত 5 বছৰ সৰ্বানন্দ সোণোৱালৰ দিনত গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তাৰ আগৰ বিজেপি চৰকাৰৰ 15 বছৰ শাসনকালত বেছিভাগ সময়তে গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আছিলে যিজন মানুহৰ হাতত এজন মানুহৰ হাততে গোটেই গুৱাহাটীৰ উন্নয়নৰ দায়িত্ব দি দিয়া হৈছিলে সেই গুৱাহাটীখনত কিন্তু আজিৰ দিনটোত এটাও সমস্যাৰ সমাধান নাই বি বৰুৱা কলেজৰ সন্মুখত আগতে ক'ৰবাত বানপানী হৈছিলে নেকি কওকচোন হাতীগাঁৱলৈ সোমোৱাৰ প্ৰথম 1 নম্বৰ যিটো গলি সেইটোতো 8 বছৰৰ 8 মাহতে এতিয়া বানপানী থাকে আনকি মালিগাঁও অভাৰব্ৰিজ সেই মালিগাঁৱতটো আগতে কোনোদিন বানপানী নহয় কৃত্ৰিম বানপানী এতিয়া অভাৰব্ৰিজখন বনাই দিয়াৰ পাছত মালিগাঁও অভাৰব্ৰিজৰ তাতে এতিয়া কৃত্ৰিম বানপানী হয় গোটেই গুৱাহাটীখন এতিয়া বাসোপযোগী হৈ থকা নাই ফ্লাইঅভাৰবিলাক বনাইছে কেৱল কমিছনৰ লোভত আৰু দিল্লীৰ পৰা অহা কেইটামান টকাৰ লোভত ৱৰ্ল্ড বেংকৰ কেইটামান টকাৰ লোভত গোটেই অফিচবিলাক ভাঙি ভাঙি ক'ৰবাত পাৰ্ক বনাইছে ক'ৰ ৰিভাৰ ফ্ৰণ্ট প্ৰজেক্ট বনাইছে কেৱল পইচাৰ লোভত কমিছনৰ লোভত মানুহে